নাই সৰ্বপ্ৰথম মোৰ নাম মুফতি মুকিবুৰ ৰহমান আজহাৰী মোক অসমৰ বিভিন্ন জনাবকলে সাধাৰণ সভাত মোক ইছলামিক ৰিচাৰ্ছ চেন্টাৰৰ চেন্ট্ৰেল সভাপতি হিচাপে ঘোষণা কৰিছে মই ইছলামিক ৰিচাৰ্ছ চেন্টাৰৰ চেন্ট্ৰেল সভাপতি মোৰ লগত আছে দৰং জিলাৰ ডিস্ট্ৰিক্টৰ সভাপতি মুফতি জহৰ আলী সাহেব মোৰ লগত আছে ভাইস প্ৰেছিডেণ্ট নুৰ মোহাম্মদ সাহেব মোৰ লগত আছে চেন্ট্ৰেলৰ না উদ্দেশ্য হল আমাৰ ইটোৱে তাৰ মানে অসমৰ ভিতৰত যেটো ভাবধাৰা চলি আছে আমাৰ কথাটো হল যে বিশেষকৈ ইছলামিক ৰিচাৰ্ছ চেন্টাৰ হিন্দু মুছলমান প্ৰত্যেক ধৰ্মৰ কিতাপ থাকিব মই সহজতে এটা কথা আপোনালোকক কওঁ মই যিখিনি কোরআন ৰিচাৰ্ছ কৰিছো হাদিস ৰিচাৰ্ছ কৰিছো হিন্দু বিদ্যা এটা শব্দ মই পোৱা নাই হিন্দু ধৰ্মৰ কিতাপ যিখিনি মই পঢ়িছো তাতে কিন্তু বাইবেলত ৰামায়ণত গীতাত মানে ঋগ্বেদ যজুৰ্বেদ আঠাৰ যিমান বেদ আছে কোনো হিন্দু ধৰ্মৰ কিতাপৰ ভিতৰত মুছলিম বিৰোধী এটা শব্দও নাই ইয়াৰ জৰিয়তে বুজা গ'ল যে মুছলমানৰ কিতাপত হিন্দু বিৰোধী নাই হিন্দুৰ কিতাপৰ ভিতৰত মুছলমান বিৰোধী নাই তেনহলে সাম্প্ৰদায়িক দাঙ্গাবিলাক হয় কৰ পৰা তো আমি এটা চিন্তা ধাৰা কৰিছো যে প্ৰত্যেক ধৰ্মৰ ভিতৰত মুছলমান ধৰ্মৰ ভিতৰত কিছুমান বেয়া মানুহ আছে সনাতন ধৰ্ম হিন্দু ধৰ্মৰ ভিতৰত কিছুমান বেয়া মানুহ আছে গতিকে এই যে কিতাপৰ ভিতৰত যে ভাল শব্দবিলাক লিখা আছে ভাল কথাবিলাক লিখা আছে সেই কথাখিনি আমি অসমৰ প্ৰত্যেক জাতি জনগোষ্ঠীৰ ওচৰত এই কথাখিনি আমি লৈ যাব বিচাৰো যে চাক আপোনালোকৰ কিতাপৰ ভিতৰত আমাৰ কথা ভাল লিখা আছে আমাৰ কিতাপৰ ভিতৰত আপোনালোকৰ কথা ভাল লিখা আছে গতিকে আমি দুশ্মনীটো কিয় কৰিব লাগে আমি ভাতৃত্ববোধ হিচাপত থাকিব লাগে আৰু এই সংগঠনৰ জৰিয়তে আমি হিন্দু কিতাপৰ ৰিচাৰ্ছ কৰিম ইছলামিক কিতাপৰ ৰিচাৰ্ছ কৰিম ৰিচাৰ্ছৰ জৰিয়তে আমি যে এক সকলো মানুহ যে এক সেইটো প্ৰমাণ কৰাৰ কাৰণে আৰু ভাতৃত্ববোধ সৃষ্টি কৰাৰ কাৰণে সাম্প্ৰদায়িক সকলো বস্তু হেক কৰাৰ কাৰণে মূল উদ্দেশ্য হৈছে এই সংগঠনটো সৃষ্টি কৰা নাই এইটো তো চেন্ট্ৰেল কমিটি হৈছে দৰং জিলাৰ কমিটিটো ইতিমধ্যে হৈ গৈছে নাই আমাৰ তো কমিটিটো হোৱাটো আজি 11 দিন হ'ল 11 দিনত তিনটা মান আমাৰ দুটা জিলা আৰু এটা চেন্ট্ৰেল ইতিমধ্যে আমাৰ হ'ল বাকিখিনি কাম এতিয়া যেটো আজি শপত গ্ৰহণ হ'ল চেন্ট্ৰেল কমিটিটো আমি আৰম্ভ কৰিম দৰং জিলাত মানে আপোনাৰ আলিমসকলে মিলি অল আসাম ইছলামিক ৰিচাৰ্ছ চেন্টাৰ বেটা চেন্টাৰ অনুষ্ঠিত কৰিব বুলি তেখেতসকলে হেৰি কৰিছে এইটো মই ভাল পাইছোঁ আৰু ইয়াৰ জৰিয়তে যাতে মানে সমাজৰ যিখিনি মানে আপোনাৰ কাম সামাজিক কাম যাতে তেখেতসকলে কৰিব পাৰে আৰু এই অনুষ্ঠান প্ৰতিষ্ঠান হ'লে নিশ্চয়কৈ আমাৰ মানে ধৰ্মীয় লাইনতো অলপ ৰিচাৰ্ছ হ'ব আৰু আপোনাৰ ধৰ্মীয় লাইনতো যিবিলাক আমাৰ গুৰামী আছে কমচে কম এইবিলাক কৰিব মই আমি আশা ৰাখিছোঁ যে এই অনুষ্ঠানটো ভৱিষ্যত মানে আগুৱাই যাব পাৰে মই যিখিনি পাৰো মই এজন বিধায়ক হিচাপে যিখিনি পাৰো মই সেইখিনি সহায় কৰিম সদায় আছো দুখ লাগিছে কি কৰিব নেচাৰেল কেলামিটিছ বুলি ক'ব লাগিব এইটো উপায় নাই আৰু এইটো আল্লাহৰ তৰফৰ পৰা হ'লে আৰু কি উপায়টো নাই কোনেতো এইটো আপোনাৰ ধৰি ৰাখিব নোৱাৰে তথাপিও আপোনাৰ বহু মানুহৰ ক্ষতি হৈছে দুখ লাগিছে কালি মই নিজে বিধায়ক হিচাপে মোৰ সমষ্টিৰ বহু জায়গাত মানে পৰিভ্ৰমণ কৰিছো বহু জায়গাত যাব পৰা নাই মই ভাবিছো কালি অহাকালি আকৌ কিবা জায়গাত যাম আৰু যিখিনি পাৰো আৰ্থিক মানে সহায় দিবৰ কাৰণে মই চেষ্টা কৰি আছো ডিসি লগত কথা পাতিছো এদে আপোনাৰ সাৰ্কল অফিসাৰৰ লগত কথা পাতিছো গাঁওবৰা মণ্ডল হকলে আপুনি সাৰ্ভে কৰি আছে কোনবিলাক মানুহ ক্ষতিগ্ৰস্ত হৈছে তেখেতসকলক চৰকাৰীভাৱে যিখিনি আপোনাৰ আৰ্থিক সাহায্য দিব লাগে দিবৰ কাৰণে চেষ্টা কৰি আছো हिबा कर दे जहाँ पानी आता कर दे भरी जन्नत हिबा कर दे जहाँ पानी आता कर दे भरी जन्नत हिबा कर दे नबी मुख्तार অল আসাম ইছলামিক ৰিচাৰ্ছ চেন্টাৰ যেটো সংগঠন আমি কৰিছো আমাৰ মকসদ বেলেগ একো মকসদ নাই আমাৰ মকসদটো হ'ল ভাতৃত্ববোধ আমাৰ মকসদটো হ'ল সকলো জাতি জনগোষ্ঠীৰ উন্নত হ'ব লাগে আমাৰ মকসদটো হ'ল যে আমাৰ সন্মুখত যদি কোনোবা হিন্দু মানুহ থাকে সেই হিন্দু মানুহৰ যদি কিবা অসুবিধা হয় আমাৰ জৰিয়তে তেওঁলোকৰ যাতে কষ্ট নহয় আমাৰ ধান্দাটো হ'ব আমাৰ লাইনটো হ'ব আৰু এইটো মই স্পষ্ট ভাষাৰে ক'ব পাৰিম মই যিখিনি কোৰআন হাদিস পড়িছো মই যিখিনি জানো কোৰআনৰ ভিতৰত ৬৬৬৬খন আয়াত আছে মই যিখিনি লেখা পঢ়া কৰিছো এই ৬৬৬৬টা আয়াতৰ ভিতৰত এটা হিন্দু বিৰোধী এটা শব্দ মই যিখিনি বুখাৰী শৰীফ পঢ়িছো, মুছলিম শৰীফ পঢ়িছো, আবু দাউদ শৰীফ, কিসাই শৰীফ, বাইবেল মতনা মাদা শৰীফ পঢ়িছো। যিমান ওলামা ইয়াতে মজুদ আছে, মুফতিসকল ইয়াতে আছে। কোনো এজন মুফতি মৌলানা মুহাদ্দিছে ক'ব নোৱাৰিব যে হিন্দু বিৰোধী এটা শব্দ কোনো এটা হাদিসৰ কিতাপৰ ভিতৰত আছে। যিখিনি ফতৱাৰ কিতাপ আছে, ফতৱা শাফি হওক, ৰাতুল মুক্তাৰ হওক, সাইদ ইবনে আবিদিন হওক, যিকোনো ফতৱাৰ কিতাপ, কোনো এখন ফতৱাৰ কিতাপৰ ভিতৰত হিন্দু বিৰোধী এটা শব্দ আপোনালোকে নাপাব। কিন্তু এতিয়া হয়তো আপোনালোকে ভাবিব যে আমাৰ ধৰ্মৰ কিতাপৰ ভিতৰত হিন্দু বিৰোধী নাই, কিন্তু হিন্দু ধৰ্মৰ কিতাপৰ ভিতৰত ইছলাম বিৰোধী আছে নেকি? আচলতে আমাৰ কথাটো ভুল। মই যিখিনি পঢ়িছো, ৰামায়ণ হওক, মহাভাৰত হওক, গীতা হওক, ঋগ্বেদ হওক, য়াজুৰ্বেদ হওক, সামবেদ হওক, উপৰামায়ণ, ভৌতুক ৰামায়ণ, যিমান হিন্দু ধৰ্মৰ কিতাপ আছে আপুনি পঢ়ক, কোনো এখন হিন্দু ধৰ্মৰ কিতাপৰ ভিতৰত মুছলমানৰ বিৰুদ্ধে এটা শব্দ লিখা নাই। এটা শব্দ লিখা নাই, এটা শব্দ লিখা মুছলমান বিৰোধী কোনো শব্দ হিন্দু ধৰ্মৰ কিতাপৰ ভিতৰত লিখা নাই। আপনি যদি রামায়ণ পড়ে তাতে চাব আমার নবীর ভাল ভাল কথা লিখা আছে, মুসলমান সম্পর্কে ভাল ভাল কথা লিখা আছে, গীতার ভিতর মুসলমান সম্পর্কে ভাল ভাল কথা লিখা আছে। তো একটা কথা আমি এটা বুঝি রাখলাম যে মুসলমানের ধর্মের কিতাবের ভিতর, ধর্মগ্রন্থের ভিতর হিন্দু বিরোধী একটা শব্দ নাই, হিন্দু ধর্মের কিতাবের ভিতর মুসলমান ধর্মের বিরোধী একটা শব্দ লেখা নাই। তাহলে সাম্প্রদায়িক দাঙাবিলাক করব কিহর কারণে? ভাতৃত্ববোধ যদি নষ্ট হয়, বিনষ্ট হয়, তো কিহর কারণে? ইয়ার মূল কারণটা হল যে কিছুমান বেয়া মানুহ আমাৰ ইছলাম ধৰ্মৰ ভিতৰতো আছে, কিছুমান বেয়া মানুহ হিন্দু ধৰ্মৰ ভিতৰতে আছে। তো প্ৰথম আমাৰ ধান্দাটো হ'ব আমাৰ অল আসাম ইছলামিক ৰিচাৰ্ছ চেন্টাৰৰ আমাৰ যিকেইজন আলেম ওলামা বা যুৱক ভাইসকল আমি এটা আছোঁ, আমাৰ প্ৰত্যেকজন কৰ্মীৰ আমাৰ প্ৰথম লক্ষ্য হ'ব যে যিখিনি হিন্দু আৰু মুছলমানৰ কিতাপৰ ভিতৰত আছে ভাতৃত্ববোধৰ কথা যিটো আছে, সেই ভাতৃত্ববোধৰ কথাখিনি অসমৰ প্ৰত্যেক মানুহৰ ওচৰত যাতে, অসমৰ প্ৰত্যেক জনগোষ্ঠীৰ ওচৰত যাতে এই কথাখিনি আমি হিন্দু ধৰ্ম, ইছলাম ধৰ্ম, প্ৰত্যেক ধৰ্মৰ গ্ৰন্থৰ কথাখিনি যাতে প্ৰত্যেক ধৰ্মৰ ওচৰত লৈ যাতে আমি লৈ যাই, যাতে অসমখন আমি শান্তি, অসমখন